মোদিময় হৈ পৰিছে খানাপাৰা। অসমত উপস্থিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰায় 1.5 লাখ চাকি জ্বলাই আদৰা হ'ল প্ৰধানমন্ত্ৰী গৰাকীক। অসমত উপস্থিত হৈ নিশা কইনাধৰাত ৰাজ্যিক বিজেপিক দিলে নিৰ্বাচনৰ জয়ৰ মন্ত্ৰ। নমস্কাৰ, আৰম্ভ কৰিছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাছ। অবশেষত অসম পালেহি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। শনিবাৰে সন্ধিয়া বৰঝাৰ বিমানবন্দৰত উপস্থিত হয় প্ৰধানমন্ত্ৰীগৰাকী। মোদীক আদৰিবলৈ যুৱ মৰ্চাৰ বিশাল বাইক ৰেলীৰ লগতে প্ৰায় 1.5 লাখ বন্তি প্ৰজ্বলন কৰি আদৰা হয় প্ৰধানমন্ত্ৰীগৰাকীক। আজি খানাপাৰাত বিশাল জনসভাত অংশ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে, য'ত 11,000 কোটি টকাৰ অভিলাষী প্ৰকল্পৰ শুভাৰম্ভ কৰিব তেওঁ। উল্লেখযোগ্য যে যিহেতু 24 লোকসভা নিৰ্বাচনৰ দিন চমু চাপি আহিছে, তাক লক্ষ্য ৰাখি নিশা কইনাধৰাত ৰাজ্যিক বিজেপিৰ কেইবাগৰাকীও বিশিষ্ট নেতা মন্ত্ৰীৰ সৈতে নিৰ্বাচন কেন্দ্ৰিক বৈঠকত মিলিত হয় নৰেন্দ্ৰ মোদী। এই বৈঠকত প্ৰধানমন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ বাবে ৰাজ্যিক বিজেপিক কেইবাটাও পৰামৰ্শ প্ৰদান কৰিছে। ইয়াৰ ভিতৰত মহিলা, কৃষক, যুৱ প্ৰজন্ম আৰু দৰিদ্ৰ জনসাধাৰণৰ ওপৰত বিশেষ গুৰুত্ব দিবলৈ নিৰ্দেশ প্ৰদান কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। এই ক্ষেত্ৰত তৃণমূল পৰ্যায়ত কাম কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে ৰাজ্যিক বিজেপিৰ কৰ্মকৰ্তাসকলক। তদুপৰি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ মুঠ 25খন লোকসভা আসনত যাতে বিজেপিয়ে নিজৰ প্ৰতিপত্তি দখল কৰিব পাৰে তাক লৈ তৎপৰ হোৱাৰ নিৰ্দেশ দিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। মূলতঃ লোকসভা নিৰ্বাচনক লৈ সাজু নৰেন্দ্ৰ মোদী। ইতিমধ্যে অসম তথা উত্তৰ পূৰ্বাঞ্চলত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে মোদীয়ে। আজিৰ বিশাল অনুষ্ঠানতেই বিজেপিৰ তৰফৰ পৰা নিৰ্বাচনী ৰণসিংহা বজাৰ সম্ভাৱনা প্ৰকট হৈছে। আজিৰ সভাত প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু কি ঘোষণা কৰে তথা কেনেধৰণৰ নিৰ্বাচনী ৰণনীতি প্ৰয়োগ কৰে, সেয়া হ'ব লক্ষণীয়।